নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা নিৰ্বাহ অভিযানৰ অধীনত যিসকলে সখী হিচাপে কাম কৰি আছে সেই সখীসকলৰ বাবে এটা ভাল খবৰ। যেহেতু অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ অধীনত যিসকল মহিলাই বিভিন্ন পদত কাম কৰি আছে সেই মহিলাসকলৰ অনাৰিয়াম যথেষ্ট কম হয়। সেই সম্পৰ্কত আমি আগতেও কেইবাটাও ভিডিঅ' প্ৰস্তুত কৰিছো। জীৱিকা সখীসকলেই হওক, কৃষি সখী, পশু সখী বা বিত্ত সখী বা বেংক সখী আৰু নতুনকৈ দিয়া সকলো সখীৰে এটা কথাতে অসন্তোষ, সেইটো হ'ল যে জীৱিকা নিৰ্বাহৰ বাবে তেওঁলোকক যিটো অনাৰিয়াম দিয়া হয় সেইটো যথেষ্ট কম হয়। অনাৰিয়াম বৃদ্ধিৰ ক্ষেত্ৰত সখীসকলে যথেষ্ট আগ্ৰহ কৰি আছিল আৰু ইয়াৰ উপৰিও অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা নিৰ্বাহ অভিযানৰ অধীনতো এই সম্পৰ্কত বিভিন্ন আলোচনা ইতিমধ্যে হৈছিল। সখীসকলৰ পাৰিতোষিক বৃদ্ধি কৰা হৈছে। এতিয়া অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা নিৰ্বাহ অভিযানৰ তৰফৰ পৰা যিসকলে কৃষি সখী আৰু পশু সখী হিচাপে কাম কৰি আছে, কৃষি সখী আৰু পশু সখীসকলৰ যি পাৰিতোষিক সেই পাৰিতোষিক বৃদ্ধি কৰা হৈছে। এতিয়া পাৰিতোষিক কিমানলৈ বৃদ্ধি কৰা হৈছে সেই সম্পৰ্কে আপোনালোকে জানি লওক। যিহেতু কৃষি সখীগৰাকীয়ে বিশেষকৈ মাত্ৰ ৩,০০০ টকা পাৰিতোষিক হিচাপে ক্লেইম কৰিব পাৰিছিল। যিসকল অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা নিৰ্বাহ অভিযানৰ লগত জড়িত সেইসকলে এই কথাটো জানে যে ইয়াত সাধাৰণতে যিসকলে কাম কৰি থাকে, বিশেষকৈ HSGৰ পৰা যিসকল মহিলাই বিভিন্ন পদত কাম কৰি আছে, এই মহিলাসকলক মাহেকীয়াভাৱে পাৰিতোষিকহে দিয়া হয়, দৰমহাৰ ব্যৱস্থা ইয়াত নহয়। সেই পাৰিতোষিকো যিটো পাৰিতোষিক ASRLMৰ ফালৰ পৰা নিৰ্ধাৰণ কৰি থোৱা হয় সেই পাৰিতোষিকটো সম্পূৰ্ণকৈ দিয়া নহয়। যদিহে সখীগৰাকীয়ে নিৰ্দিষ্ট পাৰিতোষিকটো ক্লেইম কৰিব নোৱাৰে, অৰ্থাৎ দাবী কৰিব নোৱাৰে। এতিয়া ইয়াৰ আগতে এনেকুৱা আছিল যে কৃষি সখী আৰু পশু সখীসকলে মাত্ৰ ৩,০০০ টকা মাহটোত ক্লেইম কৰিব পাৰিছিল। অৰ্থাৎ তেওঁলোকে যিমানখিনি কাম কৰিছিল সেই গোটেই কামখিনিৰ ভিতৰত যদি তেওঁলোকে ৩,০০০ টকাতকৈ বেছি কাম কৰিছিল তেতিয়াও তেওঁলোকে ৩,০০০ টকাৰ বাবেহে ক্লেইমখন প্ৰস্তুত কৰিব পাৰে আৰু বাকী যিখিনি থাকি যায় সেইখিনি পিছৰ মাহত তেওঁলোকে ক্লেইম কৰিব লাগে। এতিয়া এই ৩,০০০ টকাটো বৃদ্ধি কৰা হৈছে। ৩,০০০ টকাটো বৃদ্ধি কৰি পেলাই ৭,৫০০ টকা কৰা হৈছে। এইখন ASRLMৰ ফালৰ পৰা অহা নটিফিকেশ্যন হয়। আপোনালোকে চাওক, ইয়াত এইখিনি দিয়া আছে। অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা নিৰ্বাহ অভিযানৰ অধীনত এইখিনি সিদ্ধান্ত লোৱা হৈছে ইতিমধ্যে যে যিসকলে কৃষি সখী হিচাপে কাম কৰিছে, কৃষি সখীসকলৰ ক্লেইমৰ পৰিমাণটো ৭,৫০০ টকালৈ বৃদ্ধি কৰা হৈছে। অৰ্থাৎ ৩,০০০ টকাৰ পৰা ৪,৫০০ টকা বৃদ্ধি কৰা হৈছে। এইটো যিহেতু কৃষি সখীসকলৰ বাবে যথেষ্ট ভাল খবৰ হয়, যিহেতু তেওঁলোকে যথেষ্ট কষ্ট কৰিব লাগে ফিল্ডত। আৰু কৃষি সখী আৰু পশু সখী এই দুয়োগৰাকী সখীৰে দৰমহা ৭,৫০০ টকালৈ বৃদ্ধি কৰা হৈছে। ৭,৫০০ টকা তেওঁলোকে কেনেকৈ ক্লেইম কৰিব সেই সম্পৰ্কেও অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ পৰা গাইডলাইনছ দিয়া হৈছে কৃষি সখীসকলক। ইয়াৰ লগতে অন্যান্য যিসকল সখী আছে, জীৱিকা সখী হওক, বিত্ত সখী হওক, এই সখীসকলৰো পাৰিতোষিক বৃদ্ধি কৰাৰ সম্ভাৱনা আছে। যিসকলে সখী হিচাপে কাম কৰি আছে সেই সখীসকলৰ যদি পাৰিতোষিক বৃদ্ধি হৈছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। অসমৰ বিভিন্ন ঠাইৰ সখীসকলে আপোনালোকৰ পাৰিতোষিকৰ কথাটো গম পাই নিশ্চয় আনন্দিত হ'ব আৰু ভৱিষ্যতে ASRLMৰ অধীনত বিভিন্ন সখীৰ পদত কাম কৰিবৰ বাবে আগবাঢ়ি আহিব। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এই খবৰটো জনালোঁ। বহুতো সখীয়ে আজি বছৰ বছৰ ASRLMৰ এই সিদ্ধান্তৰ বাবে অপেক্ষা কৰি আছিল। সখীসকলৰ যি কষ্ট সেই কষ্ট নিশ্চয় অলপ হ'লেও লাঘৱ হ'ব। অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানে গ্ৰহণ কৰা এই সিদ্ধান্ত সকলোৰে বাবে আদৰণীয় নহয়, প্ৰশংসনীয়। আজিলৈ ইমানেই। ধন্যবাদ।